নমস্কাৰ বন্ধুসকল একচুৱেলি মই এজন লাইনমেন বুলি মই নিজকে ক'বলৈ টান পাওঁ বা প্লাম্বাৰ বুলি ক'বলৈ টান পাওঁ তথাপিতো কিছুমান কাম কৰোঁ মানে মই নিজে কৰা কাম কিছুমানকে আপোনালোকক দেখাব বিচাৰোঁ এইটো বাথৰুম লাইনৰ কামখিনি মই কৰা ফেন চলি আছে দোকান লগাই এনেই বন্ধ কৰি দিওঁ মই নাপায় ফেন লাইট জ্বলাই লাভ লাইটখিনি কাটি তাৰপিছত আহিলোঁ এইটো MCB বক্স এটা চবৰে ভাগ ভাগকৈ লগোৱা আছে 6ৰ লাইনখিনি আছে আৰু 10ৰ আৰু 16ৰ লাইনটো এক্সিজন আছে 10ৰ দুটা বাথৰুম আছে বাথৰুমত চলিব আজি বস্তু চলিব এইটো MCB বক্স এইটো ওপৰতে ফেন চলি আছে বিন্দাছ পানী পানী মই নিজে কৰা বাৰু প্লাম্বাৰ কামটো মই নিজে কৰা পানী হৈ গ'ল পাৱাৰবোৰ লগোৱা আছে ইয়াতে মিক্সি চলাব পাৰিব ইয়াতে আপোনাৰ কি কয় এইটো আমাৰ চলাব পাৰিব তাৰপৰা ওপৰত এটা কৰি ৰখা আছে ইয়াতে বহাব ইয়াতে কেপছৰ হয় অন্যান্য কিবা চিমিল লগালে ইয়াৰ পৰা কাম কৰি বহুত সুন্দৰ তাৰপিছত গ'লোঁ এইফালে এইটো গোঁসাই ঘৰ এই ইনভাৰ্টাৰ ইয়াতে ফিটিং আছে তাৰপিছত এইটো এটা বেডৰুম এইটো খুব সুন্দৰ ধুনীয়া লাইটখিনি দি দিছোঁ বাৰু এই যে সৰু লাইটটো দেখিছোঁ এইটো নাইট লাইট তাৰ কাৰণে ল'ব আছে এইটো এটা চুইচ এই চুইচটো অন কৰাৰ লগে লগে সুবিধা তাৰপিছত এইটো এটা ৰুম লাইটখিনি অন কৰি দিছোঁ ইয়াত ধৰি লওক আপুনি এইটো আছিলে পৰি লাইট দি দিলোঁ এইটো হ'ল বাৰান্দা লাইট জ্বলি আছে লাইট আমি অফ কৰোঁ বুলি ক'লে অফ কৰিব পাৰোঁ তাৰপিছত আমি আহিলোঁ আহি দেখিলোঁ এইটো কলিং বেল দেখিছেনে কলিং বেল বাজি গ'ল আকৌ আৰু এটা কথা আমি গাঁও অঞ্চলত বাস কৰা নহয় জানো আমি কলিং বেলটো বন্ধ কৰা এটা ছিষ্টেম ৰাখিব লাগে ৱাৰিং কৰোঁতে মানে ঘৰুৱা ৱাৰিংবোৰ কৰোঁতে আমি গাঁও অঞ্চলৰ ৱাৰিংবোৰ কৰোঁতে আমি কলিং বেলটো কেনেকৈ বন্ধ কৰে তাৰ ওপৰত আমি এটা ছিষ্টেম কৰিবলগীয়া হয় এতিয়া আমি চাব চুইচকেইটা বন্ধ কৰি দিলোঁ ইয়াতে এতিয়া কলিং বেল নাবাজে আপুনি চাব পাৰে
এইটো কলিং বেলৰ চুইচ মই পিটিকি আছোঁ নাবাজে মানে গৃহস্থ ঘৰে যেতিয়া মানুহ ঘৰত নাথাকে তেতিয়া কোনো মানুহে মানে কলিং বেলটো বজাই এনেই মানে হেৰি কৰিব নোৱাৰে আৰু মানে কলিং বেলটো নাবাজে কলিং বেলটো বজাৰ চুইচটো ইয়াত ৰাখা আছে ইয়াত ৰাখা আছে এইটো চুইচ কলিং বেলৰ জেগাত ৰখা আছে গোটেই ঘৰটো মই ৰিভিউ দেখালোঁ এটা পানীৰ কাৰণে কাম লাইনৰ কাম গোটেইখিনি ধৰক আমাৰ দ্বাৰাই হৈছে এতিয়া বেচিং বহাই থৈছোঁ পানী আহে এতিয়া কালিলৈ এই মানুহঘৰক আমি হেনবা আজিয়ে দিলোঁ কালিলৈ ঘৰ ল'ব গতিকে আপোনালোকে এবাৰ চাব ভিডিঅ'টো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এইখিনি MCB দেখিছে নহয় সব ভাগে ভাগে লগোৱা আছে শ্বেয়াৰ কৰিব মোৰ চেনেলটো বা দৰকাৰ হ'লে আপোনাৰ ঘৰত যদি সৰু সুৰা কাম থাকে তেতিয়াও মোক মাতিব বা ডাঙৰ কাম হ'লেও মাতিব আহি কাম কৰিম আপোনাৰ ঘৰত আপোনাৰ ছেটিছফেকশ্যনটো মোক লাগিব আপোনালোকৰ ছেটিছফেকশ্যনটো মোক লাগিব যে মই কাম কৰোঁ সেইটো কথা নহয় আচলতে মই কাম কৰা